পালমৰা ঠিকাদাৰ সাৱধান, ছমাহত পদ বেয়া হলে শাস্তি পাব ঠিকাদাৰে। এটাতো বানপানীৰ বা পানীৰ সমস্যাটো আছে, তাৰ ভিতৰতো যিবিলাকত ঠিকাদাৰৰ গাফিলতিৰ কাৰণে বেয়া হৈ যায় সেইবিলাকৰ ওপৰত আমি কঠোৰ দৃষ্টি ৰাখিব লাগিব। ৰাজ্যৰ অধিকাংশ বাটপথে এতিয়া বিধ্বস্ত, বিধ্বস্ত বাটপথৰ বাবে জীয়াতু ভুগি আহিছে ৰাজ্যবাসীয়ে। সোমবাৰে গড়কাপ্তানী মন্ত্ৰীয়ে বুজ ল'লে বিজেপি বিধায়কৰ সমষ্টিৰ পথৰ দুৰৱস্থাৰ। 15 জুলাইৰ ভিতৰত বিধায়কে দিব লাগিব নিৰ্মাণ আৰু মেৰামতি হ'বলগীয়া পথৰ তালিকা। আৰু নতুন গুৰুত্বপূৰ্ণ কিছু ৰাস্তাৰো কাম কৰা আমি সিদ্ধান্ত লৈছোঁ। এই তালিকাবোৰ 15 জুলাইৰ ভিতৰত আমালৈকে ঘূৰি আহিব আৰু তাৰ পিছত আমি এষ্টিমেট আদি বনাই বানপানী শেষ হোৱাৰ পিছতে কামবোৰ যাতে আৰম্ভ কৰিব পাৰোঁ তাৰ ব্যৱস্থা ল'ম। বৈঠকত ঘোষণা হ'ল ৰাজ্যৰ 800খন চাহ বাগিচাত পথ নিৰ্মাণৰ সিদ্ধান্ত। ইয়াৰ বাবে ধাৰ্য হৈছে 800 কোটি টকা। আমাৰ অসমত 800খন চাহ বাগিচা আছে। প্ৰত্যেক চাহ বাগিচাত আমি এইটো বাজেটত আমাৰ এনাউন্স আছে যে লাইনত ৰাস্তা বনাবৰ কাৰণে আমি 1 কোটিকৈ টকা দিম। গতিকে 800 কোটি টকাৰ ৰাস্তা আমাৰ বাজেটত আমি প্ৰভিজন কৰি থৈছোঁ। কিন্তু এতিয়া বহুত বাগানে NOC দিয়া নাই, গতিকে যিমান বাগানে আমাক NOC দিব সিমান ইনটু 1 কোটি আমি খৰচ কৰিম। আনহাতে পূৰ্বতে কোৱাৰ দৰে পুনৰ এবাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সদম্ভ গগনা। ৰাজ্যৰ গড়কাপ্তানী পথত নাথাকে আৰু কাঠৰ দলং। অক্টোবৰৰ পৰা আৰম্ভ হ'ব পথ আৰু দলঙৰ কাম। সোমবাৰৰ এই বৈঠকৰ পিছত অন্য দলীয় বিধায়কসকলৰ সৈতেও বৈঠকত মিলিত হ'ব গড়কাপ্তানী মন্ত্ৰী। এটা কথা ঠিক, বৈঠক পাতি ঘোষণা কৰা মতেই যদি কাম হয় নিশ্চিতভাৱে পথৰ দুৰৱস্থাৰ বাবে জনতাই ভুগি অহা দুৰ্ভোগ দূৰ হোৱাটো এক প্ৰকাৰৰ খাটাং। কিন্তু কাৰ্যক্ষেত্ৰত এইবোৰ ৰূপায়ণ হয় নে নহয় সেয়াহে ডাঙৰ। কেমেৰা পাৰ্চন প্ৰণৱ ডাকৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।